পানী থাকিব চাৰিওফালে যদি পানীয়ে থাকে আমি থাকিম কেনেকৈ পানীৰ মাজত আমি কিদৰে জীয়াই থাকিম মাতৃ অসম্ভৱ অসম্ভৱ মই তোক বৰ দিছো মাতৃ তই জল স্থল আকাশ পাতাল সকলোতেই মুক্তভাৱে বিচৰণ কৰিব পাৰিবি তোৰ সৰ্বশৰীৰ মই মাতৃ তোৰ সৰ্বশৰীৰ মই মাতৃ তোৰ সৰ্বশৰীৰ মই মাতৃ পৰ্যময় কৰি দিলো এতিয়া তই মোৰ আদেশ মতে কাম কৰি যাব লাগিব আদেশ কৰক মাতৃ সোণ পুত্ৰ মাতৃ অলপ দিনৰ পাছতে মাতৃ এই পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হ'ব চাৰিওফালে কেৱল পানীয়ে পানী থাকিব মাতৃ ঋষি মুনিসকলে যাক যজ্ঞ কৰিবলৈ বেদ বেদাংগ দৃষ্টি সভ্যতা সকলোবোৰ পানীৰ তলত থাকিব আৰু সেইবিলাক ডুব যোৱাৰ আগতে তই সেইবিলাক ডুব যোৱাৰ আগতে তই সকলোবোৰ সংগ্ৰহ কৰিব লাগিব আৰু তেতিয়া পিছৰ কল্পতহঁতে নিজৰ সভ্যতা বিস্তাৰ কৰিব পাৰিব আৰু তেতিয়া দেৱতাতকৈও শ্ৰেষ্ঠ আসন ল'ব পাৰিবি মাতৃ মোৰ পৰিচয় কি হ'ব কি নামানে মই হম জনজাত এই ধৰাৰ বক্ষ দৈত্য মাতৃ তোক মই মোৰ ডিঙিৰ হাড়ৰ পৰা কৰিলো স্বজন সেইবাবে মাতৃ তোৰ মুখ মণ্ডল দেখিবলৈ মোৰ মুখমণ্ডল দেখিব তোৰ মুখ মণ্ডল দেখিবলৈ মাতৃ ঘোঁৰাৰ দৰে সেইবাবে তোৰ নাম হ'ব মাতৃ মোৰ নাম কি হ'ব সেইবাবে তোৰ নাম হ'ব মাতৃ মোৰ নাম তোৰ নাম হ'ব মাতৃ মোৰ নাম কি হ'ব তোৰ নাম হ'ব হয় দৈত্য হয় দৈত্য হয় দৈত্য হয় এতিয়া তই ধুমুহাৰ দৰে কৰ্তব্যত অগ্ৰসৰ মাতৃ মাতৃ মোক অমৰত্ব কৰক প্ৰদান দৈত্য মাতৃ মোৰ অমৰত্ব বৰ দিয়াৰ ক্ষমতা নাই দৈত্য মই তোক যি বৰ দিছো সেই সকলোবোৰ অমৰত্ব বৰৰ নিচিনাই স্বৰ্গ মধ্য পাতালৰ কোনো বীৰে তোক মৃত্যু ঘটাব নোৱাৰে বিষ্ণুৰ সুদৰ্শন চক্ৰ মহাদেৱৰ ত্ৰিশূলেও তোক মৃত্যু ঘটাব নোৱাৰে তোৰ সৰ্বশৰীৰ মই তোৰ সৰ্বশৰীৰ মই তোৰ সৰ্বশৰীৰ মই পৰ্যময় কৰি দিলো
মাতৃ দৈত্য মোকে আৰু এটা বৰৰ ফল পাইছো প্ৰকাশ কৰ দত্ত বংশ বৃদ্ধিৰ বাবে মোক এজনী বিবাহযোগ্য সুন্দৰী কৰকৰ্পণ অৱতে বিবাহযোগ্য সুন্দৰী মৌকি কৰকৰ্পণ অ দৈত্য মাতৃ তই ঠিকেই ভাবিছ মাতৃ কোন দৈত্য মাতৃ এই পৃথিৱীত এই পৃথিৱীত ব্ৰহ্মাৰ কন্যা সৰস্বতী ব্ৰহ্মাৰ কন্যা অ পুত্ৰ ব্ৰহ্মাৰ কন্যা সৰস্বতীৰ সমান জ্ঞানী মানি সুন্দৰী নাৰী অন্য কোনোৱে নাই গতিকে পুত্ৰ মাতৃ তই মই চলে বলে কিম্বা কৌশল কৰি হ'লেও সৰস্বতীক বিবাহ কৰিব লাগিব মাতৃ অ পুত্ৰ তই চলে বলে কিম্বা কৌশলে হ'লেও ব্ৰহ্মাৰ কন্যা সৰস্বতীক বিবাহ কৰিবই লাগিব চলে বলে কিম্বা কৌশলে হ'লেও সৰস্বতীক তই বিবাহ কৰিবই লাগিব ব্ৰহ্মাৰ কন্যা হৰত